সমগ্ৰ দেশ কেইবাটাও শেহতীয়া খবৰ আছে এক প্ৰকাৰ চৰকাৰক হুল ঠিকত পেলাবলৈ বিৰোধীয়ে চেষ্টা কৰিছে আৰু চৰকাৰত হাহাকাৰো অৱশ্যে লাগিছে এয়া এটা বাস্তৱ সত্য যে চৰকাৰখন এতিয়া এই সমগ্ৰ কেলেংকাৰীক লৈ বিমূৰত পৰিছে এই বিসংগতিক লৈ বিমূৰত পৰিছে তাৰ মাজতে কি কি আপডেট আছে জনাব বিচাৰিছো ধৰ্মেন্দ্ৰ প্ৰধান কেন্দ্ৰীয় শিক্ষামন্ত্ৰী বা মানৱ সম্পদ উন্নয়ন মন্ত্ৰী তেওঁ কৈছে যে ডাৰ্কত প্ৰশ্ন কাকত উপলব্ধ হৈছিলে আৰু প্ৰতিবাদৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তৰ খবৰ আমি জনাইছো বিৰোধীৰ প্ৰতিবাদত চৰকাৰত হাহাকাৰ লাগিছে লক্ষ্ণৌত কংগ্ৰেছে ঘেৰ কৰিলে উত্তৰ প্ৰদেশ বিধানসভা ৰাজধানী দিল্লীতো নীট পৰীক্ষাৰ বিসংগতিক লৈ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে কংগ্ৰেছে সমান্তৰভাৱে কেৰেলাটো বিৰোধীয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে কেৰেলাও কঁপি উঠিল এই প্ৰতিবাদী কাৰ্যসূচীৰ মাজতে আনফালে অসমতো প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব পিছ পৰি নাথাকিল অসমত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰকিবদ্দিন আহমেদ আৰু আন একাংশ বিধায়কে মিলি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে আনকি কাহিলীপাৰাস্থিত উচ্চ শিক্ষা সঞ্চালকালয়ত ষ্টুডেণ্টছ ফেডাৰেচন অৱ ইণ্ডিয়া চি পি আই এমৰ ছাত্ৰ সংগঠন এছ এফ আইও প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিলে এনেধৰণেই আজিৰ দিনটোতো প্ৰতিবাদেৰে উত্তাল হৈ আছে সমগ্ৰ দেশ একমাত্ৰ নীট আৰু নেটৰ এই বিসংগতিৰ বাবই এই কাৰ্য কার্যসূচী তাৰ মাজতে আন খবৰ আহিছে বিহাৰৰ বিহারের নেতা তেজস্বী যাদবের এবার চৰকাৰৰ সমালোচনাত সরব হৈ পৰি কেছে যে তেজস্বী যাদৱৰ নামটো চৰকাৰৰ একাংশ লোকে বা শাসকীয় দলৰ একাংশ লোকে সাঙুৰি দিয়াটো এক ডাঙৰ ভুল ডাঙর হৈছে প্ৰশ্নকাকত ফাদিলৰ সৈতে তেজস্বী যাদৱ কোনো প্ৰকাৰে জড়িত নহয় তেওঁ স্পষ্টীকৰণ দিছে তেওঁ পাটনাত আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে লগতে কৈছে যে এই প্ৰশ্ন কাকত ফাদিলত প্ৰকৃততে নীতিশ কুমাৰ আৰু অমিত আনন্দহে জড়িত আছে নীতিশ কুমাৰ আৰু অমিত আনন্দ হৈছে এই প্ৰশ্নকাকত ফাদিলৰ মাষ্টাৰ মাইণ্ড তেজস্বী যাদৱে এই বিস্ফোৰণ ঘটাইছে লগতে উচ্চতম ন্যায়ালয়ে ইয়াৰ মাজতে আজি খাৰিজ কৰে এম বি বি এছ পাঠ্যক্ৰমৰ কাউঞ্চেলিং বাতিলৰ আবেদন উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি কাউঞ্চিলিং ছয় জুলাইতে হ'ব যিহেতু কাউঞ্চিলিং বাতিলৰ বাবে আবেদন জনাইছিল বিৰোধী শিবিৰে কিন্তু উচ্চতম ন্যায়ালয়ে কৈছে যে কাউঞ্চিলিং ছয় জুলাইতে হ'ব যি কাউঞ্চিলিং বাতিলৰ বাবে আবেদন জনোৱা হৈছিল সেই আবেদনখন ইয়াৰ মাজতে উচ্চতম ন্যায়ালয়ে খাৰিজ কৰিছে সমান্তৰালভাৱে চি বি আইৰ তদন্তৰ কথা বিৰুদ্ধে উখাপন কৰিছে কিন্তু স্বাভাৱিকতে এতিয়া চৰকাৰে চি বি আই তদন্তৰ কোনো পোষকতা কৰা নাই বা এই বিষয়টোত কোনো ধৰণৰ দৃষ্টিগোচৰ কৰা নাই বা কৰ্ণপাত কৰা নাই চি বি আই কথা এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে কিন্তু ঘোষণা কৰা নাই নীট বা ইউ জি চি নেটৰ এই বিসংগতিক লৈ ইপিনে আমি নতুন নতুন খবৰ অহাৰ কথা কৈছোঁ আপোনালোকক শেহতীয়া খবৰ মতে পাটনাতেই নহয় ৰাঁচিটো ফাদিল হৈছিল প্ৰশ্নকাকত আৰু সেই সন্দৰ্ভতেই বিহাৰৰ অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাই কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ক দাখিল কৰা এক প্ৰতিবেদনত এই বিস্ফোৰক তথ্য পোহৰলৈ আহিছে যে কেৱল পাটনাতেই নহয় ৰাঁচিটো প্ৰশ্নকাকত ফাদিল হৈছিল এই নীট আৰু নেটৰ আনহাতে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে জনাইছে যে নেটত বিশেষকৈ ডাৰ্ক নেটত ফাদিল হৈছিল নেট পৰীক্ষাৰ প্ৰশ্নকাকত আৰু প্ৰশ্নকাকত ফাদিল হৈছিল এন টিএৰ ব্যৰ্থতা বুলি স্বীকাৰ কৰিছে ধৰ্মেন্দ্ৰ প্ৰধানে নীট আৰু ইউ জি চি নেট বিসংগতিৰ বাবে কেন্দ্ৰই গঠন কৰিব এতিয়া কমিটি আৰু এন টি এতিয়া আওতালৈ আহিব বুলি স্পষ্ট কৰি দিয়া হৈছে আমি প্ৰতিবাদৰ ৰূপবোৰ দেখুৱাই আছো ক'ত কেনেধৰণৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল অসম বিহাৰ আৰু আন আন প্ৰান্তত কেনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে সেই দৃশ্যবোৰ আমি আপোনালোকক দেখুৱাই আছোঁ সময়ে সময়ে আমি যিহেতু আজি দেখিবলৈ পালোঁ অসমতো ব্যাপক ৰূপত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল বিশেষকৈ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে কংগ্ৰেছে এন ডি এ চৰকাৰৰ দায়িত্ব জ্ঞানহীন কাণ্ডক তীক্ষ্ণ ভাষাৰে সমালোচনা কৰিলে ভূপেন বিধায়ক ৰেকিব উদ্দিন আহমেদ নন্দিতা দাস ডাক্তৰ আছিফ নজৰেও নীট আৰু নেট পৰীক্ষাৰ বিসংগতিক লৈ তোলা ধীনা দিলে মোদী চৰকাৰক অসমৰ বিভিন্ন প্ৰান্তত এনেধৰণেই বিৰোধী শিবিৰে বিশেষকৈ কংগ্ৰেছ দলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে পিছ পৰি নাথাকিল চি পি আই এমৰ ছাত্ৰ সংগঠন ষ্টুডেণ্টছ ফেডাৰেচন অৱ ইণ্ডিয়া অৰ্থাৎ এছ এফ আই চমুকৈ ষ্টুডেণ্টছ ফেডাৰেচন অৱ ইণ্ডিয়াই কি কৰিলে কাহিলীপাৰাৰ উচ্চ শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয় সন্মুখত চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে শিক্ষাৰ্থীৰ ভৱিষ্যতক লৈ হেতালি খেলাটো সহ্য কৰা নহ'ব বুলি ষ্টুডেণ্ট ফেডেৰেচন অৱ ইণ্ডিয়াই সদৰি কৰে ৰাজ্যৰ শিক্ষা বিভাগে স্নাতক শিক্ষাৰ্থীৰ নামভৰ্তিৰ তালিকা সমৰ্থ প'ৰ্টেলে সময়মতে প্ৰকাশ নকৰাৰ বিৰুদ্ধেও সৰব হৈ পৰে ষ্টুডেণ্ট ফেডাৰেচন অৱ ইণ্ডিয়া এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল তাৰ মাজতে আন কেতবোৰ খবৰো আছে নিট পৰীক্ষা বাতিলৰ দাবীত বিৰোধী কংগ্ৰেছ বিভিন্ন ছাত্ৰ সংগঠন আৰু বহু পৰীক্ষাৰ্থীয়ে প্ৰতিবাদ সাব্যস্ত কৰি আছে যদিও নীট পৰীক্ষা বাতিলৰ কোনো ইংগিত দিয়া নাই কিন্তু চৰকাৰ বা উচ্চতম ন্যায়ালয় ইয়াৰ বিপৰীতে তেইছ জুনত যি গ্ৰেছ মাৰ্ক গ্ৰেছ মাৰ্ক পোৱা এহেজাৰ পাঁচশ তেষষ্ঠিগৰাকী প্ৰাৰ্থীৰ পুনৰ পৰীক্ষা হোৱাৰ কথা আছে আপোনালোকে জানে তাৰ মাজতে আন কেতবোৰ কথা আহিছে যে প্ৰতিবাদকাৰীসকলে চি বি আইৰ নীট কেলেংকাৰীৰ তদন্ত কৰাৰ যি দাবী জনাই আহিছে সেই দাবীৰ প্ৰতি কোনো ধৰণৰ কৰ্ণপাত কৰা নাইবা কৰা নাই বা দৃষ্টিগোচৰ দিয়া নাই কিন্তু এক প্ৰকাৰ চৰকাৰখন যে কিবা প্ৰকাৰে হলেও বিমূৰত পৰিছে চৰকাৰখন যে হল ঠেকত পৰিছে এই বিসংগতিক লৈ তাক লৈ কিন্তু স্পষ্ট এখন ছবি দেখিবলৈ পোৱা গৈছে আৰু এন টি এ যি পৰীক্ষা আয়োজন কৰে এন টি এক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে কোন আছে ইয়াৰ আঁৰত কোনে নিৰ্বাচনৰ সুযোগ লৈ এই গাফিলতিবোৰ প্ৰদৰ্শন কৰিলে কোনে কেৰুণ লগালে কোনে দাগ লগালে তাক লৈ এতিয়া তদন্ত হ'ব বুলি ধৰ্মেন্দ্ৰ প্ৰধানে সদৰি কৰিছে আৰু সেই তদন্তত সকলো স্পষ্ট হ'ব বুলিও তেওঁ উল্লেখ কৰিছে আৰু বৰ বেছি সময় হয়তো অপেক্ষা কৰিব নালাগিব তেওঁ আশা কৰিছে যে আমি ইয়াৰ আঁৰৰ প্ৰতিটো তথ্য উদঘাটন কৰিম আৰু দেশবাসীক ছাত্ৰ সমাজক আমি ন্যায় দিম ধৰ্মেন্দ্ৰ প্ৰধানৰ সেই বক্তব্য কিন্তু চৰকাৰৰ বিভিন্ন নেতা মন্ত্ৰী কিন্তু সমালোচনাৰে থকা সৰকা কৰি দিছে ৰাহুল গান্ধীকে ধৰি বিৰোধী প্ৰতিজন নেতাই ৰাহুল গান্ধীয়ে এইবিলো কালি উল্লেখ কৰিছিল যে প্ৰধানমন্ত্ৰীয়ে দেশৰ বিভিন্ন সমস্যা সমাধান কৰিব পাৰে ৰাছিয়া ইউক্ৰেইনৰ মাজত যুদ্ধ চলি থকাৰ সময়ত তাৰ পৰা ছাত্ৰ ছাত্ৰীসকলক সুকলমে উদ্ধাৰ কৰি আনা বুলি দাবী কৰিব পাৰে বা হামাছ ইজৰাইলৰ যুদ্ধ চলি থকাৰ মাজত সেই যুদ্ধৰ মাজতো ভাৰতীয়সকলক উদ্ধাৰ কৰিব পাৰোঁ বুলি দাবী কৰে বুলি উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে কিন্তু ভাৰতবৰ্ষত খুব নিজ দেশতেই ছাত্ৰ ছাত্ৰীসকলক যে এনেধৰণে বঞ্চনা কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ যে হেতালি খেলা হৈছে সেইটো কিয় ৰোধ কৰিব পৰা নাই ৰাহুল গান্ধীৰ কালি সেইটো প্ৰশ্ন আছিল সেই প্ৰশ্নৰ উত্তৰ লাগে বুলি এতিয়া বিৰোধী শিবিৰ সৰফ হৈ পৰিছে বিৰোধী প্ৰতিজন নেতা সৰব হৈছে আনকি অসমৰ সাংসদ গৌৰৱ গগৈও সৰব হৈ পৰিছে গৌৰৱ গগৈ কৈছে যে ৰাহুল গান্ধীৰ আমি ঠায়ে ঠায়ে যাম জনমত গঠন কৰিম আৰু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিম আমি থমকি নৰো এই বিষয়টো স্পৰ্শকাতৰ বিষয় আৰু এনে অহৰহভাৱে যদি নিজৰ ভুল স্বীকাৰ নকৰে তেনেহ'লে আমি জংগী প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিম কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল নেশ্যনেল ষ্টুডেণ্টছ ইউনিয়ন অৱ ইণ্ডিয়া অৰ্থাৎ কংগ্ৰেছৰ ছাত্ৰ সংগঠনে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল আজিৰ দিনটোত দেখা গৈছে যে কংগ্ৰেছ আৰু যুৱ কংগ্ৰেছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে মানে ধাপে ধাপে কংগ্ৰেছ দলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে চৰকাৰখনক হ'ল ঠেকত পেলাবলৈ চেষ্টাও কৰিছে আৰু চৰকাৰখনক জবাবদিহি কৰিছে এইখিনি সময় চৰকাৰখনৰ বাবেও যথেষ্ট জটিল সময় স্পৰ্শকাতৰ সময় এইখিনি সময়ত কেনেধৰণে এই প্ৰতিকূল অৱস্থা নোহোৱা কৰি অনুকূল অৱস্থালৈ গোটেই পৰিৱেশ পৰিস্থিতি আনিব পাৰে সেয়া হ'ব চৰকাৰখনৰ বাবে এটা গধুৰ দায়িত্ব চৰকাৰখনে এতিয়া অনুকূল পৰিৱেশৰ সৃষ্টি কৰিব লাগিব আৰু সমাজৰ মাজত বিশ্বাসৰ ভাৱ সৃষ্টি কৰিব লাগিব এটা অবিশ্বাসৰ ভাৱ ধৰা সৃষ্টি হৈছে কাৰণ ইউ জি চি নেট আৰু সেই ইউ জি চি নেট পৰীক্ষাৰ কিমান মূল্য আছে আমি মৰ্মে মৰ্মে উপলব্ধ কৰোঁ বা উপলব্ধি কৰোঁ বা নীটৰ কিমান গুৰুত্ব আছে সেইখিনি আমি মৰ্মে মৰ্মে উপলব্ধি কৰোঁ এজন সু চিকিৎসক গঢ়াৰ প্ৰথমটো পৰ্যায় হৈছে নীট সেই নীটত যেতিয়া খেলিমেলি হ'ব বিসংগতি হ'ব তেনেহ'লে মানৱ জীয়াই ৰখা মানুহৰ বাবে কাম কৰা সেই সু চিকিৎসক কেনেধৰণে সৃষ্টি হ'ব তাক লৈও প্ৰত্যেকেই প্ৰশ্ন উত্থাপন কৰিছে আনকি বহু চিকিৎসকে নিজৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা চিকিৎসকসকলে ছ'চিয়েল মাধ্যমৰ যোগেৰে ইউটিউবেই হওক বা ফেচবুকেই হওক বা ইনষ্টাগ্ৰামতেই হওক তেওঁলোকৰ নিজৰ চিন্তা উদ্বেগ প্ৰকাশ কৰিছে তেওঁলোকে কৈছে যে এনে পৰিস্থিতি হোৱাটো আমাৰ বাবেই দুৰ্ভাগ্য এতিয়া চৰকাৰখনৰ দায়িত্ব এনে পৰিস্থিতিৰ পৰা কেনেধৰণে দেশবাসীক পৰিত্ৰাণ দিয়ে এনেধৰণৰ প্ৰতিকূল পৰিস্থিতি কেনেধৰণে নাই কৰে আপোনালোকৰ কমেণ্ট আমাৰ কমেণ্ট বক্সত লিখি যাওক আমি আকৌ আহিম লাইভত পৰৱৰ্তী সময়ত চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ